গছত দিবলৈ এহাত হৈ শনিবাৰে নিশা 7:40 মৰাণৰ নতুন নগৰত এখন I-20 বাহন অনিয়ন্ত্ৰিত হৈ সোমাল পাণ দোকানত। দোকান আৰু কাৰ ক্ষতিগ্ৰস্ত? ঘটনাস্থলীত উপস্থিত আৰক্ষীৰ দল। মৰাণৰ নতুন নগৰ ডিব্ৰুগড় অভিমুখী এখন I-20 বাহন অনিয়ন্ত্ৰিত হৈ সোমাল এখন পাণ দোকানৰ ঘুমটিত। সেই সময়ত দোকানৰ ভিতৰত থকা দীপজ্যোতি গগৈ নামৰ যুৱকজন কথমপি ৰক্ষা পৰে যদিও সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হয়। পাণ দোকানখন সম্পূৰ্ণৰূপে ভাঙি পৰে। বিধ্বস্ত হৈ পৰে I-20 বাহনখনো। আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ বাহনখনৰ চালক অভয়পুৰৰ BNC শইকীয়াক আটক কৰিছে। বাহনখনত আছিল চালকজনৰ সৈতে এটা কুকুৰ। আপুনি দোকানত আছিলে নেকি? দুখ পাইছে নি? কেনেকৈ হ'ল ঘটনাটো কওকচোন। মই দোকান বহি আছিলোঁ, তাৰপিছত আপোনাৰ গাড়ীখন এইফালৰ পৰা আহিলে খুজুৱাই দি আহি পিনে গাড়ী মোৰ দোকানত মাৰি দিছে, মই গমেই নাপাওঁ। কেইজন আছিলে গাড়ীত? গাড়ী মই এজনে দেখিলোঁ। দাদা কেনেকৈ হ'ল ঘটনাটো? যিখিনি কম মই সঁচা কম, মই মই আছ কোনে দোকানৰ পৰা ওলাই সেইটো ডাঙৰ ল'ৰাটো বহাই পিনি মই আহি পিনি ওলাই আছিলোঁ। ওলাই পিনি সেই অকণমান আঁতৰত আছোঁ, এনেকুৱা কোবত ঝলং পলংকে আহি গাড়ীখনত মাৰি দিলে মই ক'ব নোৱাৰোঁ। মৰাণ ফালে পাইছে, অঁ একদম সোমাই দিলে মৰাণ ফালে পাইছে। অলপ আগত ওলাই গৈছে, মাংস কাটি আছিলে ল'ৰাটো, মোৰ লগত থকা ল'ৰাটো, সেইটো হেৰি কি বুলি কয় হেৰিয়ে মৰাণলৈ লৈ গ'ল হেৰি ককায়েকে, সিও গ'লহেঁতেন। আৰু মোৰ ল'ৰাটো বাচিলে, মই মোৰ মাহনো একো নহয়, মোৰ ল'ৰাটো যে বাচিলে ভিতৰতে সোমাই আছিলে। আৰু মই এইখনতে মই জীৱিকা লৈ আছিলোঁ, মোৰ কেনেকুৱাখন কৰি থৈ গৈছে।